কলিয়াবৰৰ বিভিন্ন ঠাইত বৰ্তমানেও অব্যাহত আছে বনৰীয়া হাতীৰ তাণ্ডৱ। বুধবাৰে নিশা কলিয়াবৰৰ বিভিন্ন অঞ্চলৰ লগতে জখলাবন্ধাস্থিত চতিয়াল সমবায়ৰ চাউল ৰখা গুদামত চলালে বনৰীয়া হাতীয়ে চাফাই অভিযান। বনৰীয়া হাতীটোৱে কেইবাবস্তা চাউল খোৱাৰ লগতে গুদামটোৰ যথেষ্ট ক্ষতিসাধন কৰাৰ লগতে কেইবাবস্তা চাউল সিঁচৰিত কৰি থৈ যায়। প্ৰায় চাৰিবাৰকৈ বনৰীয়া হাতীয়ে ভঙা সমবায় গুদামটোক লৈ সমবায় সমিতিৰ কৰ্মৰত লোকসকল চিন্তাত পৰিছে। চতিয়াল সমবায় সমিতিৰ পুনৰ যোৱা 8 জানুৱাৰী তাৰিখে আমাৰ ভাঙিছিলে, আজি আকৌ পুনৰ ভাঙিলে। পুনৰ ভাঙি আমাৰ বহু নষ্ট কৰিছে, আমাৰ চেটাৰিং দৰ্জাটো কমপ্লিট ভাঙি দিছে, তাৰ লগতে প্ৰায় 3-4 বস্তামান চাউল টানি আজৰি একেবাৰে নি বাহিৰলৈকে খাই পেলাইছে। আমাৰ মানে এতিয়ালৈকে প্ৰায় 4 বাৰ ভাঙিলে আমাৰ চতিয়াল সমবায় সমিতি 2018 চনৰ পৰা এতিয়া আমাৰ বহু লোকচান হৈছে। আমি কেনেকুৱা লোকচানটো পূৰাম, সাধাৰণ দুখীয়া হিতাধিকাৰী ৰাইজৰ চাউল আছিলে, গতিকে আমাক বহুতো দিগদাৰি হৈছেগৈ। কাৰণ এনেকুৱা যদি নষ্ট কৰি থাকে আমি হিতা ৰাইজ দুখীয়া হিতাধিকাৰীক দিবলৈ বৰ দিগদাৰি হৈছে, নাটনি হৈ যায়। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ যাতে বনৰীয়া হাতীবিলাকৰ এটা উচিত বিচাৰ কৰি আমাৰ গুদামৰ সুৰক্ষা কৰিলে ভাল হয়। আমি এইটোৱে চৰকাৰলৈ আমি আহ্বান জনাইছোঁ। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।